জোরনিয়া জেনাকু দো মুজার মনে হিলুয়া এন্ধারা হিমানা ভালি মুনতার রোদ বিলুয়া খপুনার মানে তুমি মোক মনত ৰাখিছা কিয় নাৰাখিব মোৰ খুব ভাল লাগিল মই আকৌ ভাবিছিলোঁ অৰুন্ধতীক পাই বৰ্ণৱে মোক পাহৰিল মই আচলতে তোমালোকক আমাৰ ঘৰলৈ নিমন্ত্ৰণ জনাবলৈ আহিছিলোঁ মোক সুধিছিলে মই আগতে ক'ৰবাত ডক্টৰক দেখুৱাইছিলোঁ নেকি গতিকে মই পুৰণি ৰিপৰ্টখন দেখুৱালোঁ সেই ৰিপৰ্টখন চাই তেওঁ ক'লে অৰুন্ধতীৰ চকুহাললৈ দৃষ্টি ঘূৰি অহাটো সম্ভৱ নহয় কি হল জেঠাই অৰুন্ধতী হল কি অৰুন্ধতী সুধ তেওঁ এইখন ঘৰলৈ নতুনকৈ আহিছে এইখন ঘৰৰ নীতি নিয়মবোৰৰ বিষয়ে তেওঁক ভালদৰে বুজোৱা হোৱা নাই অৰুন্ধতীক কথাবোৰ ভালদৰে বুজাই দিবি মা ক'ত মা মানে কি হল দেউতা এনি প্ৰব্লেম তুমি আগতে বহি লোৱাচোন তোমাৰ লগত দুটামান কথা আছে ইমান দিনেতো মোৰ ঘৰৰ মানুহখিনিৰ লগত তোমাৰ কোনো প্ৰব্লেম নাছিল হঠাৎ ইমান আপত্তি ক'ৰ পৰা আহিল আপুনি মোক ভুল বুজিছে ভুল মই বুজা নাই ভুল তুমি মোক বুজিছা লগতে মোৰ ঘৰৰ মানুহখিনিকো মানি লৈছো মোৰ কথাটো কোৱাত ক'ৰবাত বেয়া হ'ল কিন্তু মোৰ উদ্দেশ্যটো বেয়া নাছিল কেনেকৈ বেয়া নাছিল তুমি জেঠাই কি বুলি সুধিলা তেওঁ আমাৰ কোঠাটোত কিয় সোমাব মোৰ কোঠাটোত মোৰ ঘৰৰ মানুহখিনিয়ে সোমাব পাৰে প্ৰয়োজন হ'লে ইয়াত থাকিবও পাৰে তাত তুমি কিয় আপত্তি কৰিবা আপুনি মোক বুজিবলৈ চেষ্টা কৰকচোন শুনা কান্দিলেই সকলো সমস্যাৰ সমাধান নহয় তোমাৰ স্বামী হ'লো বুলিয়ে মই মোৰ ঘৰৰ মানুহখিনিক পাহৰিব নোৱাৰো কাৰণ তেওঁলোকক মই তোমাতকৈ আগতে পাইছোঁ দেউতা মা কালিৰ পৰা ঘৰত নাই অঁ মাজনি কিন্তু ক'লৈ গ'ল একো ধৰিবই পৰা নাই ফোনৰো চুইচ অফ হৈ আছে মই থানাত এজাহাৰ দিছোঁ সকলোলৈকে ফোনো কৰিছোঁ কিন্তু মই ভাবিব পৰা নাই কিয় যাব পাৰে ভগৱানৰ ওপৰত বিশ্বাস ৰখা তেওঁ ঘৰলৈ উভতি আহিব নাই নাই মায়ে এনে কাম কৰিব নোৱাৰে মই আকৌ এবাৰ থানালৈ যাম মোৰ বিশ্বাস পুলিচে সোনকালে কিবা এটা ৰিজাল্ট দিব তেওঁলোকে ইতিমধ্যে বিচাৰ খোচাৰ আৰম্ভ কৰিছেই আৰে তই দেখোন এনেকৈ চকু ৰঙা কৰি বহি আছ কথাটো কি কিছু সময় আগলৈকে বাবাই মোৰ সৈতে কথা পাতি আছিল হঠাৎ আকৌ কি হ'ল নাই মানে দেউতা পৰিৱেশটো হঠাৎ সলনি হ'ল কেনেকৈ বাবাই বোৱাৰীক কিবা টানকৈ কৈ থকাৰ দৰে লাগিল গালি সপনি পৰা নাইতো মই নাজানো দেউতা তই অকণমান যাচোন মোৰ কিবা মাত লগাবলৈও ভাল নালাগিল আচলতে দেউতা সঁচা কথা ক'বলৈ গ'লে অৰুন্ধতী আমি ভবাৰ দৰে বোৱাৰী এগৰাকী নহয় তই কি ক'ব খুজিছ শ্বিলঙৰ পৰা আহি তেওঁ মোক যিটো প্ৰশ্ন কৰিলে মোৰ আপোনাক ক'বলৈকে বেয়া লাগিছে তাইৰ সেই সৰল মুখখনৰ আঁৰত যে এনে এগৰাকী মানুহ সোমাই আছে সেই কথাটোতহে মোৰ দুখ লাগিছে কি ক'লি কথাবিলাক গম পাই বাবাহঁতো নিজেই লাজ পাইছে
তার গাত অকনো দুখ নাই। সি সকলো কথা গম পাই অরুন্ধতি হয়তো বুঝাইছেও। আসল ঘটনাটো কি তই মোক খুলি ক। বৰুৱা স্যার, এই সত্য দৌড়ার পত্নীর কিবা সন্ধান উলাইছে নেকি? নাই স্যার। স্যার, সত্য দৌড়া এজন বিশিষ্ট ব্যবসায়ী। মোর বোধহয় তার পত্নীক কোনোবা কিডন্যাপ করেছে আর পাছত পয়সা লোপলে এড়ে দিব। সেই বিষয়ে আমার হাতত কিবা ইনফরমেশন আইছে নেকি? এতিয়ালৈকে নাই স্যার। বৰুৱা স্যার, এই সত্য দৌড়াক এবার থানালৈ মাতি দিয়ক। হব স্যার। কথা সেইখিনি দেউতা, এতিয়াই যদি অরুন্ধতি এনেকুৱা হয় আগলৈ যে এইখন ঘর খর হৈ থাকিব মোৰ সন্দেহ হয়। ভুল অরুন্ধতি হোৱা নাই গাইত্রী। ভুল হোৱা নাই? নাই হোৱা। তাই এইখন ঘৰলৈ নতুনকৈ আহিছে। এইখন ঘৰৰ প্ৰতিটো কথাই তাইৰ বাবে নতুন। হয়তো এইখন ঘৰৰ মৰম চেনেহ আন্তৰিকতাৰ এনাজৰীডাল তাই এতিয়াও বুজি পোৱা হোৱা নাই। তাইক আমি ঘৰখনৰ সংস্কাৰবোৰ শিকাব লাগিব। কিন্তু সংস্কাৰবোৰ যদি শিকোৱাৰ বিপৰীতে তই জেদ ধৰ, তেতিয়া হয়তো ঘটনাটো আনফালে ঢাল খাব। অরুন্ধতীয়ে এনে এটা কথা তোক সুধিব বুলি মই ভবা নাছিলো। উপায় নাই, মই বোৱাৰীক বুজাম। মোৰ বিশ্বাস মই বুজালে বুজিব। তাইক বেছিকৈ গালি হ'বনি নাপাৰিবি? ঘাট মৰা ছোৱালী, তাতে তাইৰ অৱস্থাটো এয়া। তাইৰ কথাটো এবাৰ ভাবিবি। আরে মুখ বলে নারি তুক ধরেছে কি জানি তো সকল কথা সচাকই কই দিও। মই অরুন্ধতিক বিয়া করালো বলে শ্রুতির লগত কি মোর বন্ধুত্ব থাকিব নোৱাৰে? কিন্তু মই এইবার যেটো প্ল্যান করেছো খুব সোনকালে মোর জীবনের পর অরুন্ধতি আউট আর শ্রুতিয়ে ইন করিব। মানে তুমি তার অর্ধাঙ্গিনী, গতিকে যিমান পারা তাক সুখ আনন্দত রাখিবলৈ চেষ্টা করবা। সি কিবা কথাত মনত বেজার পালে আমার সকলোরে বড় বেয়া লাগিব। নিজের কথাটো ভালদরে চা। সচাকই যদি তোমার কিবা লাগতিয়াল বস্তু হেরাইছে মই কিনি অনাই দিম। ইমান দিনে তো মোর ঘরের মানুষখিনির লগত তোমার কোনো প্রবলেম নাছিল, হঠাৎ ইমান আপত্তি কোরপরা আহিল? আপনি মোক ভুল বুঝিছে। ভুল মই বুঝা নাই, ভুল তুমি মোক বুঝিছা, লগতে মোর ঘরের মানুষখিনিকো। মানি লৈছো, মোর কথাটো কোয়াত করবার বেয়া হল, কিন্তু মোর উদ্দেশ্য তো বেয়া নাছিল। কেনেকৈ বেয়া নাছিল? তুমি জেঠাই কি বলি সুধিলা? তেও আমার কোঠাটোত কেউ সোমাব? মোর কোঠাটোত মোর ঘরের মানুষখিনিয়ে সোমাব পারে, প্রয়োজন হলে ইয়াত থাকিবও পারে, তা তুমি কিয় আপত্তি করিবা? বেয়া নাপাবা, কব নলগা বহুত কথাই তোমাক কলো। আসলতে কোনোবাই মোৰ ঘৰৰ মানুহলে আঙুলি টোৱালে মোৰ বহুত খং উঠে। গতিকে মোৰ লগত যদি সুখত জীৱন পাৰ কৰিব খুজিছা তেতিয়াহলে মই বেয়া পোৱা বা খং কৰা কাম কেতিয়াও নকৰিবা। নকৰো। তোমাৰ এতিয়াও যদি কিবা সুধিব লগা আছে মোক সোধা, কিন্তু ভৱিষ্যতে যাতে জেঠাই কোনো দিনে এনেধৰণৰ প্ৰশ্ন নকৰা। মই আপোনাক হাতযোৰ কৰিছো, মোৰ ভুল হৈ গ'ল, মোক ক্ষমা কৰি দিব। বাবা, তই অৰুন্ধতীক বেয়াকৈ ক'লি নেকি? নাই জেঠাই, অৰুন্ধতীৰ হৈ মই তোক ক্ষমা বিচাৰিছো, তই বেয়া নাপাবি। চৌব্বিশ ঘণ্টাই পাৰ হ'ল, থানাত কমপ্লেইন দিয়াৰ পাছতো মাৰ একো সন্ধান নোলাল যে, কথাটো কি? তোমাৰ মা নোহোৱা হোৱাও চৌব্বিশ ঘণ্টা পাৰ হ'ল, খবৰটো নিশ্চয় এতিয়াহে পাইছা। আৰু তোমাৰ মা সন্ধানহীন হোৱাৰ পিছতো তুমি শ্বিলঙত গৈ থাকিব পাৰিছা কেনেকৈ? উইচ মিনচ যে তেওঁৰ তোমাৰ কাৰণে কোনো ইম্পৰ্টেঞ্চ নাই। কিন্তু আমি পুলিচৰ কাৰণে প্ৰত্যেকটা কেছৰেই মূল্য আছে।
অনুসন্ধান কৰি আছো সময়ত গম পাই যাব আপুনি কি কব বিচাৰিছে মিষ্টাৰ ডোৰা মোৰ বোধৰে তেওঁ যদি ক'ৰবাত স্ব ইচ্ছাই আছে তেনেহ'লে তেওঁক বিচাৰি পোৱাত অলপ সময় লাগিব কিন্তু তেওঁক যদি কোনোবাই কিডনেপ কৰিছে তেতিয়াহ'লে পুলিচৰ তেওঁক বিচাৰি উলিওৱাত মুঠেই সময় নালাগে কিডনেপ ভয় কৰিব নালাগে এইটো মোৰ কিডনেপ কেছ যেন লগা নাই আমি অনুসন্ধান কৰি আছোঁ খুব সোনকালেই তেওঁৰ সন্ধান ওলাব কি কথা আছে ক তোৰ লগত মোৰ ডাঙৰ কথা এটা আছে অতি সোনকালে তই আৰু যে ছুটি বিপদত পৰিবি সেইটো খাটাং বিপদ কি বিপদ আইচিজনে মোক লগ পাইছিলে তই আৰু ছুটি শ্বিলং যোৱা কথা গম পাই তোৰ প্লানিং কি মোক সুধিছে এইবোৰ ইনফৰমেশ্যন তেওঁ ক'ত কেনেকৈ পালে মই নেজানো কিন্তু তোৰ লগতে যে ময়ো বিপদত পৰিম সেইটো খাটাং পিছে তই কি ক'লি মই তোৰ কথা একো নাজানো বুলি ক'লোঁ কিন্তু তেওঁ মোৰ পাছত যেনেদৰে লাগি আছে মোৰতো ভয়েই লাগিছে কিবা কাৰণত যদি তোৰ আৰু ছুটিৰ কথা তেওঁৰ কাণত পৰে আমি সকলো বিপদত পৰিম সেইকাৰণে তোক মই আগতে কৈছিলোঁ তই যিবোৰ কৰি আছ সেইবোৰ কিন্তু একেবাৰে ভালৰ বাবে হোৱা নাই আৰে বাদ দে না তেওঁ এইবোৰ অনুমান কৰি কৈছে একো কৰিব নোৱাৰে আৰে মোক বলে নোৱাৰি তোক ধৰিছে কিজানি তই সকলো কথা সঁচাকৈ কৈ দিয় মই অৰুন্ধতীক বিয়া কৰালোঁ বুলি শ্ৰুতিৰ লগত কি মোৰ বন্ধুত্ব থাকিব নোৱাৰে কিন্তু মই এইবাৰ যিটো প্লেন কৰিছোঁ খুব সোনকালে মোৰ জীৱনৰ পৰা অৰুন্ধতী আউট আৰু শ্ৰুতিয়ে ইন কৰিব মানে এতিয়া আৰু য'ত ত'ত মন মাৰি বহি থাকি কি হ'ব তুমি ক'ব লগাখিনি ক'লা মই সেইবোৰ ধৰি থকা নাই আমাৰ মাজত কিবা মতানৈক্য থাকিলেও আনে গম নোপোৱাকৈ আমাৰ মাজতে ৰাখিব লাগিব নহ'লে এইবোৰ কথা দেউতাই শুনিলে মনত বহুত দুখ পাব চেথাই সমস্যাটো হ'ল তোমাৰ কথাত কোনোবা যোৱাটোহে মই এটা কথা ভাবিছোঁ কি কথা চেথাই এতিয়াৰ পৰা তোমালোক ক'ৰবালৈ গ'লে তোমালোকৰ কোঠাটো ডাঙৰকৈ তলা এটা মাৰি থৈ যাবা তেতিয়াও একো সমস্যা নহয় এইবোৰ আপুনি কি কৈছে জেঠা মোৰ এতিয়া নিজৰ ওপৰতে বিৰাট খং উঠিছে মইনো আপোনাক তেনে কথা কিয় ক'ব লাগে মিছাতে আপোনাৰ মনটোহে দুখ দিলোঁ নাই নাই এইবোৰ প্ৰেক্টিকেল কথা ইমান দিনে ভবা নাছিলোঁ কিন্তু এতিয়া ভবাৰ সময় আহি গ'ল সেইকাৰণে কথাষাৰ মই ভাবি চিন্তিহে ক'লোঁ মই আপোনাক সাহায্য কৰিছোঁ জেঠাই আপুনি কথাবোৰ ভুলকৈ বুজিছে মই আপোনাক কেনেকৈ বুজাওঁ যে মই একো বেয়া ভাবি আপোনাক কথাখিনি কোৱা নাছিলোঁ তুমি কিবা বেয়া ভাবি কোৱা বুলিও মই কোৱা নাই কিন্তু এতিয়াৰ পৰা আমিবোৰ কিছুমান কথাত সাৱধান হোৱাটো ভাল তুমি এটা কাম কৰিবা তোমাৰ যদি কিবা লাগতিয়াল বস্তু আছে তোমাৰ আলমাৰিটোত ভালদৰে তলা মাৰি থবা মই মাত্ৰ জীৱনত এটা কথাই জানো সম্পৰ্কতকৈ সম্পত্তি কোনো গুণে ডাঙৰ নহয় এইবোৰ খন্তেকীয়া কিন্তু সম্পৰ্ক যুগমীয়া এবাৰ নষ্ট হোৱা সম্পত্তি উভতাই পালেও সম্পৰ্কটো এবাৰ নষ্ট হোৱাৰ পাছত তাক উভতাই পাবলৈ বৰ টান কথাষাৰ পদো ভাবি চাবা কিন্তু জেঠাই এটা কথা অৱশ্যে আৰু তোমাক ক'ব লগা আছে বৰ্ণভৰ জীৱনটো বহুতো ঘাত প্ৰতিঘাতৰ মাজেৰে পাৰ হৈছে তুমি তাৰ অৰ্ধাংগিনী গতিকে যিমান পাৰা তাক সুখ আনন্দত ৰাখিবলৈ চেষ্টা কৰিবা সি কিবা কথাত মনত বেজাৰ পালে আমাৰ সকলোৰে বৰ বেয়া লাগিব নিজৰ কথাটো ভালদৰে চোৱা সঁচাকৈ যদি তোমাৰ কিবা লাগতিয়াল বস্তু হেৰাইছে মই কিনি অনাই দিম মোৰ কথাবোৰ ভুলকৈ নুবুজিব মিছেছ ডোৰা নোহোৱা হোৱা কথাটোৱে মোকো বৰ বিমূৰত পেলাইছে তেওঁক যদি কোনোবাই কিডনেপ কৰিলেহেঁতেন তেতিয়াহ'লে ধন দাবীৰ এটা ফোন কলটো ইতিমধ্যে আপোনালোকলৈ আহি যাব লাগিছিল যিহেতুকে এইটো অহা নাই ই কিডনেপ হ'ব নোৱাৰে মোৰ বোধেৰে তেখেতে স্ব ইচ্ছাই ঘৰৰ পৰা ওলাই গৈছে সেইটো কেনেকৈ হ'ব মায়ে নিজ ইচ্ছাৰে ঘৰৰ পৰা কিয় ওলাই যাব তাকেইতো কিবা এটা কাৰণ নাথাকিলে কিয় যাব চাওক কিবা যদি ভিতৰুৱা কথা আছে মোক খুলি কওক
কারণ আপনার কথার উপরতে নির্ভর করে আমি তদন্ত করব পারি। মই আপনার বারে বারে কৈ আছো যে আমার বিয়া হওয়া প্রায় 30 বছর মান হল। দরকারটোর কি হয়? ধরে ললো কিবা একটা কথা তেও বেয়া পায় মোক ঘরে উভতি আহা নাই, কিন্তু আজি তো উভতি আহিব লাগিছিল। কথাটো তেনেকৈ কলে যে তার মানে কিবা একটা কথা নিশ্চয় আছে। আপনি এটা কথাতে লাগি আছে যে আপনা কইছই দেখুন একো নাই। আপনাকে কইছে যেতিয়া বিশ্বাস করছো বাৰু, কিন্তু এটা কথা, কেতিয়াবা কিছুমান সৰু কথায়ে ডমেষ্টিক ভায়োলেন্সৰ সৃষ্টি কৰে। তোৰ প্ৰাণীৰ কথা যদি তহঁতৰ ঘৰৰ মানুহে গম পায় তেতিয়া কি কৰিবি? একো নহয়, তই মাত্ৰ কিছুদিন বাচ্চা, তই দেখিবি মোৰ ঘৰৰ মানুহে নিজেই শ্ৰুতিক আমাৰ ঘৰৰ বোৱাৰী কৰি আনিবলৈ বাধ্য হ'ব। কিন্তু কেনেকৈ? সেয়া তই পাছত গম পাবি। তোমার লগত মোর কথা তা আছে। কি কথা? তুমি বলে কিবা কথাত গায়ত্রীক বেয়া পাইছা? কথা তো কি? নাই ককা, মই জেঠাইক বেয়া পোৱা নাই, জেঠাইহে মোক বেয়া পাইছে। কিন্তু কথাবোৰ যেনেকৈ পাক লাগিছে, তই কিন্তু সঁচাকৈ কোনোবা দিনা এখন বিপদত পৰিবি। তই ভয় কৰিছ? মইহে কথাবোৰক এনেকুৱা পাক লগোৱাম যে পুলিচে মোৰ পাছত লাগি থাকোঁতে সময় পাৰ হৈ যাব। আৰে, আইনে প্ৰেমত বাধা দিব নোৱাৰে। আন দেশতো কোনোবাই কাৰোবাক বিয়া কৰোৱাৰ পাছত মন নিমিলিলে এসপ্তাহো নাথাকে, ডিভৰ্চ হৈ যায়। আৰু এই ক্ষেত্ৰত আইনেও সম্পৰ্ক এটা বিচ্ছেদ কৰিবলৈ চেষ্টা কৰে। আমাৰ দেশতো এনেকুৱা হয়। তোৰ প্ৰাণীৰ কথা যদি তহঁতৰ ঘৰৰ মানুহে গম পায় তেতিয়া কি কৰিবি? একো নহয়, তই মাত্ৰ কিছুদিন বাচ্চা, তই দেখিবি মোৰ ঘৰৰ মানুহে নিজেই শ্ৰুতিক আমাৰ ঘৰৰ বোৱাৰী কৰি আনিবলৈ বাধ্য হ'ব। কিন্তু কেনেকৈ? সেয়া তই পাছত গম পাবি। চা, ককাই মোক নিজতকৈ বহুত বেছি ভাল পায়। মই অশান্তিত থকাটো ককাই কেতিয়াও সহ্য কৰিব নোৱাৰে। গতিকে ককাই এদিন নিজে সিদ্ধান্ত শুনাব যে মই অৰুন্ধতীক ডিভৰ্চ দিব লাগে। আৰু মোৰ প্লেনিঙৰ মতে মই যিমানে অৰুন্ধতীৰ প্ৰতি মোৰ ব্যৱহাৰ সলনি কৰিম, সিমানে অৰুন্ধতীয়ে মোৰ ঘৰৰ মানুহৰ মনবোৰৰ পৰা আঁতৰি গৈ থাকিব। আৰু এইবোৰ কথা পুলিচে পাছত গম পাই কি কৰিব? মুঠতে মই আৰু শ্ৰুতিয়ে যিবোৰ সপোন দেখিছিলোঁ সেইবোৰ এদিন ফলিয়াবই। এতিয়া আপোনালোক ঘৰলৈ গৈ থাকক, আমি যি পাৰো কৰিম। খুব সোনকালেই কিবা এটা ৰিজাল্ট ওলাব, মোৰ বিশ্বাস তেখেতৰ একো হোৱা নাই। সেইটো আপুনি কেনেকৈ ক'লে? কেতিয়াবা অভিজ্ঞতাই কিছুমান প্ৰশ্নৰ উত্তৰ দিয়ে। দুই এদিনতে তেওঁ ঘৰলৈ উভতি আহিব। এতিয়া আপুনি আমাৰ ভৰসা। ভৰসা কৰিছে যেতিয়া কোনোবা সন্দেহজনক ফোন কল আহিলে বা কিবা বিশেষ কথা থাকিলে মোক ফোন কৰিব। অ'কে, ঠিক আছে, আহিছোঁ। বৰি শুনাচোন। কওক ককা। তোমাৰ লগত মোৰ কথা এটা আছে। কি কথা? তুমি বোলে কিবা কথাত গায়ত্রীক বেয়া পাইছা, কথাটো কি? নাই ককা, মই জেঠাইক বেয়া পোৱা নাই, জেঠাইহে মোক বেয়া পাইছে।